কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উদ্যোগত সোমবাৰে চাপৰ প্ৰগতি সংঘ ভৱনত ফুটবল খেলৰ সামগ্ৰী বিতৰণ কৰা হয়। কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ পৰিষদ জীৱেশ ৰায়ে যুৱকসকলৰ মাজত ক্ৰীড়াৰ বিকাশ কৰাৰ উদ্দেশ্যে আগত ৰাখি সোমবাৰে চাপৰ ৰাজচক্ৰৰ অন্তৰ্গত ছটা ক্লাবত ফুটবল খেলৰ সামগ্ৰী বিতৰণ কৰে। চাপৰ প্ৰগতি সংঘ ভৱনত কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ পাৰিষদ জীৱেশ ৰায়, কৰ্মেশ্বৰ ৰায়ৰ উপস্থিত থকাৰ লগতে অসম সাহিত্য সভাৰ ধুবুৰী জিলাৰ সভাপতি তথা বিশিষ্ট সমাজকৰ্মী তৰণীকান্ত ৰায়, বিলাসীপাৰা মহকুমা অন্যান্য পিছপৰা শ্ৰেণীৰ বৰ্ডৰ অধ্যক্ষ জয়ন্ত নাথ আদিৰ লগতে চাপৰ মাল্টিমিডিয়া প্ৰেছ ক্লাবৰ সভাপতি খনিন্দ কলিতা আদি উপস্থিত থাকে। উক্ত গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত বহলপুৰ চিলাৰায় সমাজ কল্যাণ সংঘ, ছয়বাৰী যুৱ সংঘ, বিনাপানী পুথিভঁৰাল ভকতগাঁও, লক্ষ্মী ক্লাব এণ্ড লাইব্ৰেৰী সত্যপুৰ, ৰাইনক ক্লাব, খৰিৰা গোঁসাইগাঁও আৰু শালকোচা আঞ্চলিক ফুটবল ক্লাবৰ মাজত জাৰ্চি ফুটবল আৰু ফুটবলৰ নেট বিতৰণ কৰে। ক্ৰীড়াই যুৱকৰ মাজত নতুন দিগন্তৰ সূচনা কৰিব বুলি আশা প্ৰকাশ কৰে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ পাৰিষদ জীৱেশ ৰায়। হয়, আমাৰ আজি বিলাসীপাৰা মহকুমাৰ অন্তৰ্গত চাপৰ শালকোচা ৰাজহ চক্ৰৰ অন্তৰ্গত এই অঞ্চলৰ ছটাকৈ ক্লাবক আমি আজি চাপৰ পৌৰসভাৰ অন্তৰ্গত এই প্ৰগতি ভৱনত ছটাকৈ ক্লাবৰ মাজত ফুটবল খেলৰ সামগ্ৰী নেট, জাৰ্চি আৰু ফুটবল বিতৰণ কৰা হ'ল ছটা ক্লাবৰ মাজত। আৰু এই বিতৰণ কাৰ্যসূচীত মোক সহযোগ কৰে আমাৰ সন্মানীয় কে এ চি ই এম পৰমেশ্বৰ ৰায় ডাঙৰীয়া, লক্ষ্মীপীঠ কলেজৰ প্ৰাক্তন অধ্যক্ষ এই অঞ্চলৰ বিশিষ্ট সমাজকৰ্মী সন্মানীয় তৰণীকান্ত ৰায় ডাঙৰীয়া, আৰু আমাৰ মোৰ যুৱ বন্ধু সুদীপ্ত বৰ্মন, আৰু আখৰাচুৰ সন্মানীয় জিলা কমিটিয়ে সহযোগ কৰে। আমাৰ এই যি খেলৰ সামগ্ৰী, ফুটবল খেলৰ সামগ্ৰী, মোৰ দায়িত্বত থকা কমতাপুৰ অট'নমাছ কাউন্সিলৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ ফালৰ পৰা বিতৰণ কৰা হয়। আমাৰ কমতাপুৰ স্বায়ত্তশাসিত যি ক্ৰীড়া বিভাগ, এই ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ এটাই লক্ষ্য, আপোনালোকে ইতিমধ্যে জ্ঞাত যে এইবাৰ প্ৰথমবাৰৰ বাবে কমতাপুৰ টুৰ্ণামেণ্ট ফুটবল প্ৰতিযোগিতা ইতিমধ্যে শালকোচাত হৈ গ'ল। আগন্তুক দিনত আমি আৰু এইবাৰ কেৱল মাত্ৰ কমতাপুৰ অট'নমাছ কাউন্সিলৰ অন্তৰ্গত খেলুৱৈসকলক লৈ আমি এইবাৰ খুব জাক জমকতাৰে, খুব আড়ম্বৰপূৰ্ণভাৱে দ্বিতীয়বাৰৰ বাবে কমতাপুৰ ফুটবল টুৰ্ণামেণ্ট পতাৰ কাৰণে আমি মনস্থ কৰিছোঁ। আৰু যাৰ কাৰণে আমাৰ এই অঞ্চলৰ গাঁৱে ভূঁয়ে থকা যিসমূহ ফুটবলৰ তথা খেলৰ যিসমূহ প্ৰতিভা আছে, সেই প্ৰতিভাসমূহ বিকশিত কৰাৰ কাৰণে, উৎসাহিত কৰাৰ কাৰণে আমি এই ফুটবল খেলৰ সামগ্ৰীসমূহ বিতৰণ কৰিলোঁ। আমাৰ লক্ষ্য এটাই, অনাগত দিনত খুব শক্তিশালী এটা কে এ চিৰ কমতাপুৰ ফুটবলৰ এটা ফুটবল দল আমি গঠন কৰাৰ আমাৰ লক্ষ্য আৰু উদ্দেশ্য। কেৱলমাত্ৰ ফুটবলেই নহয়, অনাগত দিনত কমতাপুৰ অট'নমাছ কাউন্সিলৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উদ্যোগত আমি প্ৰশিক্ষণৰ ব্যৱস্থা কৰিম, কোচিঙৰ ব্যৱস্থা কৰিম, ফুটবল, ভলীবল, ক্ৰিকেট এই খেলসমূহ যোগেদি আমাৰ নৱপ্ৰজন্ম শাৰীৰিকভাৱে সুস্থ থকাৰ লগতে আমি খেলৰ যি দিশ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত, ৰাজ্যিক পৰ্যায়ত, আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ এই যুৱ সমাজক লৈ যোৱাৰ আমি প্ৰয়াস তথা মনস্থ কৰিছোঁ। চাওক, আজি কমতাপুৰ অট'নমাছ কাউন্সিলৰ যি আমাৰ ই এম জীৱেশ ৰায় ডাঙৰীয়াৰ দায়িত্বত থকা যি আমাৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ ফালৰ পৰা আজি বিভিন্ন ক্লাবত, আমাৰ চাপৰ অঞ্চলৰ যিবিলাক ক্লাব আছে এইবিলাক ক্লাবত ফুটবল নেট, জাৰ্চি দিয়া বিতৰণ কৰা হ'ল। আৰু চাওক, যি বিশেষকৈ এইবাৰ দেখিবলৈ পাইছোঁ আমি বিভিন্ন জেগাত আমাৰ ভিতৰে অঞ্চলবিলাকতো ফুটবল খেলা হৈ আছে, ভাল ভালকৈ ফুটবল খেলা হয়। ইয়াৰ আমাৰ কাৰণে শুভ লক্ষণ, ইমান দিনে মানে ফুটবলৰ জনপ্ৰিয়তা ইমান নাছিলে, কিন্তু আজি দুই এক বছৰৰ পৰা জনপ্ৰিয়তা বাঢ়িছে, আমাৰ কাৰণে শুভ লক্ষণ। আৰু চাওক, আমাৰ যিবিলাক ভিতৰুৱা অঞ্চল আছে, গাঁও অঞ্চল আছে, তাৰ বহুত মানে ল'ৰা ছোৱালী, প্ৰতিভাৱান ল'ৰা ছোৱালী আছে খেলাৰ প্ৰতি আগবঢ়া, কিন্তু তেওঁলোকে মানে প্ৰপাৰ আপোনাৰ স্কোপ নোপোৱাৰ কাৰণে, প্লেটফৰ্ম নোপোৱাৰ কাৰণে সিহঁতৰ যি মানে ল'ৰা ছোৱালীবিলাকৰ আমাৰ যি প্ৰতিভা মৰহি যায়। এইবিলাক আমি ওলাব লাগিব গাঁওবিলাকৰ পৰা, আমাৰ প্ৰতিভাৱান যুৱকক আমি সৃষ্টি কৰিব লাগিব খেলুৱৈ হিচাপে। আৰু আশা ৰাখিছোঁ আমাৰ যুৱ প্ৰজন্মই ইতিমধ্যে খেলক ভালকৈ আঁকোৱালি লৈছে, তো আশা ৰাখিছোঁ যিহেতু জনপ্ৰিয় মানে খেলটো আমাৰ ফুটবল খেল, তো ফুটবল ইতিমধ্যে বহুত জনপ্ৰিয় অৰ্জন কৰিছে আমাৰ অঞ্চলবিলাকত, ভিতৰুৱা অঞ্চলবিলাকত। মই আশা ৰাখিছোঁ আমাৰ যুৱ প্ৰজন্মই খেলৰ প্ৰতি আগ্ৰহ হ'ব লাগে, আৰু যিহেতু আমি খেলৰ দ্বাৰা আপোনাৰ বন্দুকৰ দ্বাৰাই মানে এখন মানে কাউণ্ট্ৰি জয় কৰিব নোৱাৰিলেও খেলৰ দ্বাৰা জয় কৰিব পাৰি। তো এই ক্ষেত্ৰত আমাৰ যুৱ প্ৰজন্মই দেশৰ কাৰণে যদি কিবা কৰিব বিচাৰে, কিবা ইচ্ছা আছে, নিশ্চয় খেলত মানে মনোনিৱেশ কৰক, নিশ্চয় দেশৰ কাৰণে কিবা কৰিব পাৰিব।
আহ্বান জানাইছো যুব প্ৰজন্মক সকলোৱে খেলৰ প্ৰতি আগ্ৰহ হ'ব লাগে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নেষ্ট।